Lines Agbor Haise Amritsar powered by CHHJ Protitu Dhalair Pran কালৰ দেখত তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ ৰাজ্যৰ গুৱাহাটী, বৰপেটা, ধুবুৰী আৰু কোকৰাঝাৰ সমষ্টিত মঙলবাৰে পুৱা 7 বজাৰ পৰা হ'ব ভোট গ্ৰহণ ৰাজ্যৰ 4টা সমষ্টিৰ লগতে দেশৰ 12 ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলৰ 94টা সমষ্টিত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মঙলবাৰে হ'বলগীয়া ভোট গ্ৰহণৰ বাবে ভোট গ্ৰহণ কেন্দ্ৰলৈ ৰাওনা পোলিং বিষয়া প্ৰিজাইডিং বিষয়া দুৰ্গম অঞ্চলৰ বহু ভোট কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বহু বিষয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত মঙলবাৰে ভাগ্য নিৰ্ণয় হ'ব অমিত শ্বাহ জ্যোতিৰাদিত্য সিন্ধিয়া অধীৰঞ্জন চৌধুৰীৰ লগতে একাধিক হেভিৱেইট প্ৰাৰ্থীৰ হিন্দী বলৰ লগতে পশ্চিমবংগৰ মুঠ 94টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন মঙলবাৰে পুৱা 7 বজাৰ পৰা ভোটাৰে সাব্যস্ত কৰিব পাৰিব ভোটাধিকাৰ সুতখুৰৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান হাইলাকান্দিৰ সৰ্বানন্দপুৰত লালা আৰক্ষীৰ অভিযান চলাই জব্দ কৰে 51 লাখৰো অধিক ধন জব্দ বহুসংখ্যক বেংক পাছবুক এটিএম কাৰ্ড তপন নাথ নামৰ এজন লোকক আটক তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু কামৰূপ মহানগৰ জিলা প্ৰশাসন ইতিমধ্যে ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়াৰ দল 1026টা কেন্দ্ৰৰ আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণৰ দায়িত্বত 7000 আৰক্ষী মহিলাৰ তত্বাৱধানত পৰিচালিত হ'ব 100টা ভোটকেন্দ্ৰ পুনৰ বৃহৎ পৰিমাণৰ ধনৰ সৈতে ইউ পি পি এল নেতাৰ ফটো ভাইৰেল টকাৰ বান্দিলসহ ভাইৰেল ইউ পি পি এল নেতা মিনি চৰেং ব্ৰহ্ম ইউ পি পি এলৰ যুৱ নেতা মীৰেশ্বৰ ব্ৰহ্ম ইয়াৰ পূৰ্বে টকাৰ বিচনাত শুই ভাইৰেল হৈ পৰিছিল ইউ পি পি এলৰ নিলম্বিত আন এগৰাকী নেতা প্ৰধানমন্ত্ৰী মোদীৰ আজি উৰিষ্যাত নিৰ্বাচনী প্ৰচাৰ দেওবাৰে নিশাই ভুৱনেশ্বৰ বিজু পাটনায়ক আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত প্ৰধানমন্ত্ৰী মোদী ৰাজ্যখনত লোকসভা আৰু বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ চলোৱাৰ লগতে অন্ধ্ৰপ্ৰদেশতো ভাগ ল'ব নিৰ্বাচনী জনসভা বিহাৰৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কোকৰাঝাৰৰ সাংসদ নৱশৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ জালিয়াতিৰ বাবে কোকৰাঝাৰ সমষ্টিত নাকচ হৈছিল নৱশৰণীয়াৰ মনোনয়ন বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মে'ত দাখিল কৰিব মনোনয়ন ভোটগ্ৰহণৰ দিনটোক বন্ধৰ দিন হিচাপে লোৱা লোকসকলক মানসিকতা সলনি কৰাৰ আহ্বান ৰাকেশ বণিকৰ পচন্দৰ প্ৰাৰ্থী নাথাকিলে নোটাত হলেও ভোটদান কৰাৰ পৰামৰ্শ পেৰাচাইক্লিষ্ট তথা ৰাজ্যিক নিৰ্বাচনী আইকনগৰাকীৰ চুকুৰ আলিৰ লগত তুলনা কৰাক লৈ সুখী কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ কাইলৈ গুৱাহাটীত বতৰ ভাল হোৱাৰ বাবেও মা কামাখ্যাক প্ৰাৰ্থনা জনাব মীৰা বৰঠাকুৰে ভোট দিবলৈ সকলোকে আহ্বান কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ অমৃতসর পাওয়ার্ড বাই CHHJ প্রতিটি ঢালাইয়ের প্রাণ নমস্কার স্বাগতম এয়া হৈছে নির্বাচন এক্সপ্রেস তৃতীয়ত মই প্রাঞ্চল কাইলৈ ৰাজ্য তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোট ৰাজ্যৰ 4টা লোকসভা সমষ্টিত পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব অন্তিম পৰ্যায়ৰ ভোট 4টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে 47গৰাকী প্ৰাৰ্থীয়ে গুৱাহাটী সমষ্টিত 8গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বিশেষকৈ বিজেপিৰ বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ মীৰা বৰঠাকুৰৰ মাজত হ'ব গুৱাহাটী দখলৰ যুঁজ বৰপেটা সমষ্টিত 14গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা বৰপেটাত দেখা গৈছে তিনিকোণীয়া যুঁজ বিজেপি মিত্ৰজোঁট তথা অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কংগ্ৰেছৰ দীপ বায়ন আৰু CPIMৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ মাজত হ'ব বৰপেটাৰ যুঁজ কোকৰাঝাৰ সমষ্টিত 12গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে ধুবুৰীৰ সমষ্টিত 13গৰাকী প্ৰাৰ্থী আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কোকৰাঝাৰত NDAৰ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু BPFৰ খাম্পা বৰগাৰীৰ মাজত হ'ব নিৰ্বাচনী যুঁজ ধুবুৰীটো এইবাৰ হ'ব তিনিকোণীয়া যুঁজ আজবুলৰ দুৰ্গ ধুবুৰী দখলৰ বাবে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু অগপৰ প্ৰাৰ্থী জাভেদ ইছলাম নামিছে নিৰ্বাচনী ৰণত বিভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকল লাইভত আছে কৈলাশ ডেকা আছে নলবাৰীৰ বিভিন্ন প্ৰান্তত তেওঁ পৰিভ্ৰমণ কৰি আছে কৈলাশ ডেকা কাইলৈৰ বাবে কেনেধৰণে সাজু হৈছে বিষয়াসকল নিশ্চিতভাৱে প্ৰাঞ্জল যিহেতু কাইলৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু নলবাৰী জিলাত বিশেষকৈ জৰিয়ে ক'বলৈ যে নলবাৰী জিলাত 807টাকৈ ভোটগ্ৰহণ কেন্দ্ৰত কাইলৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু যাৰ বাবে নলবাৰী যি গৰ্ডন খেলপথাৰৰ পৰাই হওক বা নলবাৰী গৰ্ডনৰ পৰা এই মুহূৰ্তত পোলিং প্ৰিজাইডিং বিষয়াসকলে যোৱা পৰিলক্ষিত হৈছে আৰু ৰাতিপুৱাৰ পৰা সকলোকে ব্যস্ত দেখিবলৈ পোৱা গৈছে কাৰণ তেওঁলোকৰ যিসমূহ আচলতে ভোটগ্ৰহণ কেন্দ্ৰ আৰু ভোটগ্ৰহণ কেন্দ্ৰসমূহত তেওঁলোকে বৰ্তমান সময়ত গৈছে সমান্তৰালভাৱে যদি ক'বলৈ যাওঁ যদিহে নলবাৰী জিলাত নলবাৰীৰ যি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত নলবাৰী জিলাত 6 লাখতকৈ অধিক ভোটাৰে কাইলৈ ভোটদান কৰিব 807টাকৈ কেন্দ্ৰত আৰু যাৰ বাবে এতিয়া জিলা প্ৰশাসন
জিলাখনে হক বা প্রতিটো দিগিতা সকলোকে সুকলমে যে নির্বাচন সুকলমে পার করার ভাবে তেওঁলোকে চিন্তা চর্চা করে বিভিন্ন ধরনের দিক দেখবলে পাওয়া গেছে। আর এই মুহূর্তে প্রতিগী লোকে মূর সহযোগে দেখাইছে ইয়ার পর প্রতিগী লোকে যার যুক্ত স্থান সমূহ যার বাবে এটা সাজু হয়ে পড়েছে, নিজের নিজের যুক্ত দায়িত্ব আসলে পালন করে এই মুহূর্তে যাওয়া পরিলক্ষিত। উল্লেখ করব বিচার যে নলবারী জেলার বরপেটা লোকসভা সমষ্টির অন্তর্গত নলবারী জেলার প্রাঞ্জল সক 6,20,901 ভোটার আছে। আর এই সমূহ ভোটারর কালি 807 কেন্দ্র ভোটগ্রহণ অনুষ্ঠিত হব, সমান্তরভাবে মহিলার দ্বারা পরিচালিত হব 35 কেন্দ্র। আর জেলাখনের যুক্ত আসলে ভোটগ্রহণ কেন্দ্র আছে, ভোটগ্রহণ কেন্দ্রসমূহ বিভিন্ন ধরনের আসলে কেইবাটাও আদর্শ ভোটগ্রহণ কেন্দ্র দেখবলে পাওয়া গেছে। জেলাখনত তিনিটা আদর্শ ভোটগ্রহণ কেন্দ্রের জড়িয়ে ভোটদান করা ভোটগ্রহণ করব। আর এই মুহূর্তে আমি পরিবেশটা দেখব বিচার সমান্তরভাবে কথা পাতিবলে চেষ্টা করি আপনার ওসর অকনমান আইসো কত আপনার মোর আপনার এই খুশখুশি এলপি আপনার যুক্ত সামগ্রী লওয়া হল যাবর ভাবে সাজু হয়েছে মোটামুটি আমি ভাত খাই আহিলো, দুজন ভাত খাব গেছে, আহিলে আমি গাড়ি উঠিম। আর পূর্বর আপনি পূর্বর যে নির্বাচন সমূহ হয়েছিল তাত আপনি ডিউটি করেছিল না? এইবার বহুবার করেছো? বহুবার করেছে, কেনেকুয়া এইবার কেনেকুয়া সকলকে উৎসাহ দেখিছো না? ভালে হয়েছে, কিন্তু এইবার এটা অল্প অসুবিধা আছে, কারণ স্পেসটা অল্প কম হয়েছে। ইয়ার লগতে যদি কবলে যে আজি অল্প প্রতিকূল বতর, রাতেপুৱাৰ প্রতিকূল বতর হয়ে আছে, যিসমূহে ভোট দিব বা আপনার বিভিন্ন সমস্যা হব পারে বা ভোটার সকলে কি আহ্বান জানাব কাইলৈ না? সকলে আহক, সকলে ভোট দিয়ক, নিজের বহুমূল্য ভোটটা দি পছন্দর প্রার্থীক জয়যুক্ত করব, সেইটাই মই আশা করিম। নিশ্চিতভাবে প্রাঞ্জল, এইদরে আসলে প্রতিগী লোকে সাজু হওয়া পরিলক্ষিত হয়েছে। উল্লেখ করব বিচার যে বরপেটা লোকসভা সমষ্টিত 14 যেহেতু প্রার্থী আছে, 14 প্রার্থীর কালি ভাগ্য বন্দী হব ইভিএমত। আর যার বাবে এটা যে নলবারী যে আসলে এই কেন্দ্রর এই স্থানের এটা ইভিএম লো প্রতিগী লোক রওনা হয়েছে। আমি পুনের কথা পাতবলে চেষ্টা করি, তার পূর্বে দৃশ্যসমূহ দেখাইছো যেহেতু প্রতিগী যে দায়িত্ব থাকা পোলিং অফিসারে হোক বা প্রিজাইডিং বিষয়াসকলে নিজের নিজের ভোটগ্রহণ কেন্দ্রসমূহ যাওয়ার বাবে সাজু হয়েছে। আপনার ওসর অকনমান আইসো কত পড়ছে আপনার বরক্ষেত্রে? বরক্ষেত্রে কেনে চলিছে আপনার? ঠিক আছে, সকল লওয়া হল ঠিক আছে। নিশ্চিতভাবে ধন্যবাদ জানাইছো। আর দেখাব বিচার যেহেতু প্রতিগী যে পোলিং বিষয়া হোক প্রিজাইডিং বিষয়াসকলে এই মুহূর্তে যাওয়া ব্যস্ত হয়ে পড়ছে। আর নিশ্চয় কৈলাশ, আপনি দৃশ্য দেখাই থাকক। আর এনেধরনেই বরপেটা লোকসভা সমষ্টির বিভিন্ন প্রান্ত ব্যাপক উৎসাহ উদ্দীপনা, নলবারীর কিছু পরিবেশ দেখালে আমার সাংবাদিক কৈলাশ ডেকায়, বিষয়সল সাজু হয়েছে। আনফালে কোকরাঝার লোকসভা সমষ্টিটো বিষয়সল সাজু হয়েছে কাইলৈ দিনটির বাবে। আমার জ্যেষ্ঠ সাংবাদিক হীরক জ্যোতি মালিকার লাইভত আছে। হীরক, খবর কি আছে তারপর? সো কাইলৈ যিহেতু চারিটা সমষ্টি নির্বাচন, আর চারিটা সমষ্টির ভিতর আটাইতকৈ গুরুত্বপূর্ণ সমষ্টি আছে কোকরাঝার সংসদীয় সমষ্টি। আর কোকরাঝার সংসদীয় সমষ্টির যেমন আসলে ইভিএম আর ভিভিপ্যাট মেশিন আছে, সেই মেশিন সমূহ বেসিক ট্রেনিং সেন্টার পর এই মুহূর্তে লো যাওয়া দেখবলে পাওয়া গেছে। আর এই মুহূর্ততে চাব যায় মো কব বিচারিম যে এইবার কোকরাঝার যে সমষ্টি আছে, নটাক বিধানসভা সমষ্টি আছে, আর নটাক বিধানসভা সমষ্টিত 14,94,404 ভোটারে ভোটাধিকার সাব্যস্ত করব। আর ইয়ারে যদি চাব যায় পুরুষ ভোটার হয়েছে 7,50,857 বিপরীতে মহিলা ভোটারের সংখ্যা হয়েছে 7,48,875। আর মুঠতে মুঠর উপর যদি কব যায় 862 সেন্টার এনেদরে যেহেতু যে ইভিএম বা ভিভিপিট মেশিন বা যাবতীয় যুব সামগ্রী সেই সামগ্রী লো যাওয়া হয়েছে। যখন বিষয়া কর্মচারী আছে পোলিং আর প্রিজাইডিং বিষয়াসল কথা পাতিম। কোন সেন্টার পড়ছে আপনার? আমার সেন্টার হচ্ছে হাতি হাতি কি সৌরং হাই স্কুল নম্বর 170 চেক করলে সকল? হ্যাঁ চেক করেছো, সব ঠিকই থাকে আছে। আমার নাইগাঁও 184 সম্পূর্ণরূপে সাজু আপনাদের? যাব সাজু, আমি আপনাদের সাজু আছি, সাজু ঠিকই আছে বর্তমান লেগে ঠিকই আছে। আর মেশিন কেটা দিয়া আছে? ভিভিপ্যাট মেশিন সব চেক করা হয়েছে ঠিক আছে? ঠিক আছে ঠিক আছে, ধন্যবাদ জ্ঞাপন করছো। আমি সতীর্থ সঞ্জয় দেখাব দেখিছে এই মুহূর্তে যখন পুলিং আর প্রিজাইডিং বিষয়াসল সেই বিষয়াসল এই মুহূর্তে যেহেতু নিজ নিজ কেন্দ্রে রওনা হওয়া দেখবলে পাওয়া গেছে। আর কব বিচারিম যে ইয়ার মুঠর ওপর এই যে কোকরাঝার সমষ্টির যে সমষ্টি আছে সংসদীয় সমষ্টি, তার যেহেতু চারিখনক নির্বাচনী জেলা ইতিমধ্যে গঠন করা হয়েছে। আর তার যে কোকরাঝার লগতে দতমা আর নতুনকৈ গঠন হওয়া আনটা সমষ্টির বাবে এই মুহূর্তে ভিভিপ্যাট আর ইভিপ্যাট মেশিন সমূহ বিধান দি থকা হওয়া দেখবলে পাওয়া গেছে বা লো যাওয়া দেখবলে পাওয়া গেছে। আর বিশেষ কব বিচারিম যে প্রতিকূল বতর আসলে প্রতিকূল বতর সত্ত্বেও যখন বিষয়া আছে বিষয়া কর্মচারী সকলে নিজ নিজ কেন্দ্রে রওনা হয়েছে। আর যখন ইয়াত পুলিং আর প্রিজাইডিং বিষয়া আছে আপনার কথা বলতে চাইছিম কত যাব সেন্টার? আমার সেন্টার হিম্মৎসিং। হিম্মৎসিং সকল চেক করা হয়েছে? কি কি দিয়া আছে এবার বস্তু? কি কি দিয়া আছে? গোটেখিনি দিয়া হয়েছে, যেখানে লাগে সামগ্রী ইভিএমর পর গোটেখিনি দিয়া হয়েছে। আর দাদা সকল চেক করলে? চেক করেছো ঠিক আছে, সাজু ঠিক আছে, সাজু সম্পূর্ণ? সাজু। কোনটো সেন্টার? কোকরাঝার। কোকরাঝার ওচৰতে মানে? ওচৰতে ঠিক আছে।
ধন্যবাদ জ্ঞাপন কৰিছো ইয়া দেখিছে আপুনি যে পুলিং বিজাৰী বিষয়াকল নিচিজ কেন্দ্ৰলৈ ৰাওনা হৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে এইবাৰ বিশেষকৈ এইবাৰ নতুনকৈ তিনিটাকৈ বিধানসভা সমষ্টি গঠন হৈছে আৰু মুঠ নটা সমষ্টি এইবাৰ যি কুকুৰীয়া সাংসদীয় সমষ্টি আছে সংসদীয় সমষ্টি কুকুৰা নটাকৈ বিধানসভা সমষ্টি আৰু তাৰে ইয়াত তাত ক'ৰবাত অতি স্পৰ্শকাতৰ বা স্পৰ্শকাতৰ কেন্দ্ৰ আছে নেকি তাৰ বাবে কেনেধৰণৰ ব্যৱস্থা লৈছে বাৰু চোৱাক যিহেতু স্পৰ্শকাতৰ যিবোৰ চেণ্টাৰ আছে চেণ্টাৰসমূহত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে আৰু বিশেষকৈ আৰক্ষী প্ৰশাসনৰ লোক বা আৰক্ষী লোক যিহেতু মোতায়েন কৰা হৈছে যিহেতু বেলেগ চেণ্টাৰ যদি আঠৰ পৰা দহজনকৈ আৰক্ষী লোক দিয়া হৈছে যদিও সেই চেণ্টাৰবোৰ যদি চাব যায় তেৰৰ পৰা চৈধ্যজন লোক দিয়া এই মুহূৰ্তত দেখিব পোৱা গৈছে আৰু বিশেষকৈ ক'ব বিচাৰিম যে স্পৰ্শকাতৰ যিবোৰ অঞ্চল আছে সেই অঞ্চলসমূহলৈও বা যিবোৰ চেণ্টাৰ আছে চেণ্টাৰসমূহৰ বিষয়াসকল ৰাওনা হৈছে আৰু কোন চেণ্টাৰত পৰিছে আপোনাৰ দুটমাহ সমষ্টি দুটমাহ সমষ্টি দুটমাহ সকলোবোৰ চেক কৰিলে এওঁলোকৰ মনোভাৱ আমি লৈ থাকিম বহু বিষয়া যিহেতু ৰাওনা হৈছে পলিঙৰ প্ৰেজাইডিং বিষয়াসকল তেওঁলোকৰ দৃশ্য দেখুৱালোঁ কৈলাশো আছে যিহেতু বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্গত নলবাৰীৰ বিভিন্ন প্ৰান্তত ব্যাপক উৎসাহ উদ্দীপনা কৈলাশ আপুনি বিভিন্নজনৰ মন্তব্য লৈ আছে আমি যদি সেই লোকসভা সমষ্টিটোৰ কথা কওঁ তাত স্পৰ্শকাতৰ অতি স্পৰ্শকাতৰ সমষ্টি স্বাভাৱিকতে থাকিব সেইবোৰত নিৰাপত্তাৰ ব্যৱস্থা কেনেধৰণে কৰা হ'ব তাৰ বাবে কেনেধৰণে সাজু হৈছে পলিং আৰু প্ৰেজাইডিং বিষয়াসকল নিশ্চিতভাৱে প্ৰাঞ্জল চাওক যদিও নলবাৰীত 807টাকৈ ভোটগ্ৰহণ কেন্দ্ৰ আছে আৰু পূৰ্বে যদি আমি নলবাৰী জিলাখনৰ কথা ক'বলৈ যাওঁ পূৰ্বে কিন্তু বহু স্পৰ্শকাতৰে হওক বা অতি স্পৰ্শকাতৰ ভোটকেন্দ্ৰ আছিল কিন্তু এইবেলি জিলা আজি নিৰ্বাচনী বিষয়াগৰাকীয়ে দুদিন পূৰ্বে সংবাদমেল সম্বোধন কৰিছিল তাত কোনো ধৰণৰ বা তেওঁলোকে যিসমূহ প্ৰেছ বিজ্ঞপ্তি দিছিল তাত কোনো ধৰণৰ এইবেলি নলবাৰীত আচলতে পৰিৱেশ ভাল বুলি ক'ব লাগিব কাৰণ কোনো ধৰণৰ তেনেধৰণৰ স্পৰ্শকাতৰ কেন্দ্ৰ এই মুহূৰ্তত আমাৰ হাতত থকা লিষ্টখনত বা নাই বা তেখেতক আমি পোনপটীয়াভাৱে সুধিছিলোঁ এইবেলি নলবাৰীত অতি স্পৰ্শকাতৰে হওক বা স্পৰ্শকাতৰ ভোটকেন্দ্ৰ নাই কিন্তু নলবাৰীৰ যিসমূহ আচলতে দুৰ্গম স্থান সেইসমূহ স্থানত যিহেতু নিৰাপত্তাৰক্ষীয়ে হওক সকলো ধৰণৰ সন্মানীয় জোনেল বিষয়াসকলে মন কৰিব তেওঁলোকৰ আপোনালোকে ই ভি এম লগত লওঁতে ৰিপ্লেচমেণ্ট চাৰ্টিফিকেটখন আপোনালোকেও ল'ব লাগিব তেওঁলোকৰ যি সন্মানীয় নিৰাপত্তাৰক্ষী হওক বা যিসমূহ দায়িত্বত আচলতে কাম কৰিবলৈ সেইসমূহ নিয়োগ কৰিছে কিন্তু এক কথাত ক'বলৈ গ'লে নলবাৰীত যিসমূহ দুৰ্গম স্থান চৰাঞ্চলসমূহ চৰাঞ্চলসমূহত কাইলৈ যোৱাকালিৰ দিনটোতে সন্মানীয় জোনেল বিষয়াসকলে অনুগ্ৰহ কৰি মন কৰিব মেচিনসমূহ লৈ যোৱা হৈছিল এইবেলি আজিৰ দিনটোত যিসমূহ আজিৰ দিনটোত কৈলাশ যিহেতু তাত মাইকযোগে ঘোষণাও কৰি থকা হৈছে পলিঙৰ প্ৰেজাইডিং বিষয়াসকলক সম্বোধন কৰি যিহেতু এইখিনি সময় অতি ব্যস্ত সময় আমি বুজি পাইছোঁ সকলো সাংঘাতিক ব্যস্ত আৰু ব্যস্ততাৰ মাজতে যিহেতু আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ চলি আছে মুঠতে পৰিৱেশবোৰ আমি দেখুৱাই গৈ আছোঁ আপুনি লাইনত থাকক হীৰকৰ কাষলৈ আকৌ গৈছোঁ হীৰক যিহেতু বিশেষ ভোট কেন্দ্ৰবোৰত এইবাৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে লগতে আদৰ্শ ভোট কেন্দ্ৰও আছে য'ত সকলো পৰ্যাপ্ত সা সুবিধা থাকিব আৰু এইবাৰ নিৰ্বাচন আয়োগে স্পষ্টভাৱে কৈছিল আদৰ্শ ভোট কেন্দ্ৰত যি যি সুবিধা থাকে তাৰে একাংশ সুবিধা আন আন যিবোৰ ভোট কেন্দ্ৰত সাধাৰণতে দৰকাৰ প্ৰতিটো ভোট কেন্দ্ৰতেই সেইখিনি সুবিধা দিয়া হ'ব মানে সা সুবিধাৰে প্ৰতিটো ভোট কেন্দ্ৰ যাতে সমৃদ্ধ হয় তাৰ ওপৰত চকু ৰখা হৈছে এইবাৰ হীৰক নিশ্চয়কৈ নিৰ্বাচন আয়োগে যিহেতু বিশেষকৈ যিবোৰ আদৰ্শ ভোটকেন্দ্ৰ আছে আদৰ্শ ভোটকেন্দ্ৰ সকলো ধৰণৰ ব্যৱস্থা যিহেতু থাকিব লাগে সেইবাবে গুৰুত্ব প্ৰদান কৰা হৈছে আৰু আদৰ্শ ভোটকেন্দ্ৰ যদি চাব যায় বয়োজ্যেষ্ঠ লোকৰ লগতে যিসকল বিষয়া আহিব নিৰ্বাচনী বিষয়াভাৱে অন্য ধৰণে আচলতে বেলেগ বেলেগকৈ আচলতে কোঠা বা পেণ্ডেল নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আৰু আদৰ্শ ভোটকেন্দ্ৰবোৰ বিশেষকৈ ক'ব বিচাৰিম যে দেখিব পোৱা গৈছিল যে যাত আচলতে ভোটাৰ নাম আৰু আচলতে কেই নম্বৰ থাকিব এনেধৰণৰ বিভিন্ন ধৰণৰ দেখিবলৈ পোৱা যায় আৰু এই মুহূৰ্তত দেখিছে মই পূৰ্বে উল্লেখ কৰা অনুসৰি এতিয়া উল্লেখ কৰিম যে যিসকল পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে সেই বিষয়াসকল প্ৰতিকূল বতৰ সত্ত্বেও বিভিন্ন ভোটকেন্দ্ৰলৈ ৰাওনা হোৱা দেখিব পৰা গৈছে আৰু তেওঁলোকৰ যিহেতু কিছুসময় পূৰ্বে যিহেতু বতৰ বেয়া আছিল বাবে বিষয়াসকল যাব পৰা নাছিল কিন্তু এই মুহূৰ্তত যিহেতু যিসকল বিষয়া আছে সেই বিষয়াসকল নিজ নিজ কেন্দ্ৰলৈ ৰাওনা হৈছে আৰু বিশেষকৈ যি কোকৰাঝাৰ লোকসভা সংসদীয় সমষ্টি আছে সেই সমষ্টিৰ আদৰ্শ ভোটকেন্দ্ৰ কেইবাটাও আছে আৰু আদৰ্শ ভোটকেন্দ্ৰসমূহৰ খোৱা পানীৰ ব্যৱস্থাৰ লগতে আন আন সকলোবোৰ ব্যৱস্থা আৰু গেট নিৰ্মাণ কৰা হৈছে লগতে আটাইতকৈ ভোট চেণ্টাৰটো যে সুন্দৰকৈ সজাই পৰাই তুলিব পাৰে তাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা দেখিব পোৱা গৈছে আৰু যিসকল ইয়াৰ বিষয়া আছে তেওঁলোকে ভি ভি পেট আৰু ই ভি এম যিসমূহ আছে মেচিন লৈ ৰাওনা হোৱা দেখিব পোৱা গৈছে কোন ভোট চেণ্টাৰত পৰিছে হাজু চব চেক কৰা হৈছে ঠিক আছে চব ঠিকে আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ দাদা কোন চেণ্টাৰত পৰিছে হা কোন চেণ্টাৰ চেণ্টাৰটো কিবা এই
সম্পূর্ণরূপে সাজু বলে কব লাগবে প্রাঞ্জল আর যেহেতু কাইলের যে ভোট গ্রহণ সেই ভোট গ্রহণের ইতিমধ্যে মুঠতে সকলো সাজু আর সকলো প্রস্তুতি সম্পূর্ণ হয়েছে। এতিয়া কাইলৈ ভোটদান হওয়ার কথা, পুয়ার 7 বজাৰ পৰাই ভোট গ্রহণ প্রক্রিয়া আরম্ভ হব আর স্বাভাবিকতে এই উৎসাহ উদ্দীপনা আমি দেখাই থাকিম। আন আন যখন বিষয়া আছে তেওঁলোকৰ মতামত আমি লম, কেবাগৰাকী সাংবাদিক আমার পরবর্তী সময় আকৌ থাকিব লাইভত। কিন্তু এইখিনিতে সময় বাণিজ্যিক বিরতি। নির্বাচন মানে বন্ধ নহয়, ভোট দিয়ার দিন। নির্বাচন মানে পিকনিক নহয়, ভোট দিয়ার দিন। কোনো এটা রাজনৈতিক দল আপনার পছন্দ নহব পারে বা কোনো এগারী প্রার্থী আপনার পছন্দ নহব পারে, কিন্তু আপনার মতামত প্রকাশ পাটে হৈছে আটাইতকৈ গুরুত্বপূর্ণ কথা। কারণ নির্বাচন আয়োগে সকলকে আহ্বান করেছে যে আপনাদের আহক আর আপনাদের যেটা ভোটাধিকার সেই ভোটাধিকার সাব্যস্ত করক আর সর্ববৃহৎ গণতান্ত্রিক প্রক্রিয়ার অংশীদার হোক, কারণ আপনার সরকার নির্বাচনের চাবিকাঠি আপনার হাততেই আছে। স্ট্রং মানে মাইথান স্টিল, কারেক্ট। ভোট গ্রহণের আগদিনার পরিবেশ খুব ব্যস্ততাময় পরিবেশ আর প্রিজাইডিং পোলিং সকল বিষয়া তৎপর হয়ে আছে, নিজের নিজের কেন্দ্রলে রওনা হয়েছে। এইখানে সময় এক ভীষণ ব্যস্ততার সময় আর আমার সাংবাদিকসকলের মতামতও সংগ্রহ করে আছে, তার মাজতে অল্প সময় উলিয়ায় আর দৃশ্যবর দেখায় আছে। কৈলাশ ডেকা, আপনি ধারাবাহিকভাবে নলবাৰীৰ দৃশ্য দেখায় আছে, কিছু সময় পূর্বে তাত মাইকযোগে ঘোষণা করে থাকা হয়েছিল প্রিজাইডিং আর পোলিং বিষয়াসকল সম্বোধন করে, আর কি কি তথ্য আছে আপনার লগত? যেহেতু বহুকেটা বিশেষ অঞ্চলও আছে যার বা অল্প দূরের অঞ্চলও আছে যাব কেন্দ্রলে হয়তো আজি অতি সোনকালে রওনা হব লাগবে বিষয়াসকল, নহয় জানো? হ্যাঁ, নিশ্চিতভাবে প্রাঞ্জল সব নলবাৰীৰ যদিও কবলে যাওয়া নলবাৰীৰ যে বৰক্ষেত্ৰ সমষ্টি আছে, বৰক্ষেত্ৰ সমষ্টির যুমূহ চৰাঞ্চল আছে সেইসমূহ স্থানলৈ যোৱাকালিতে বিষয়াসকল রওনা হৈছে। আর আজি যিসমূহ নলবাৰীৰ তাৰ উপৰিও যিসমূহ স্থান আছে সেইসমূহ স্থানলৈ বৰ্তমান সময়ছোৱাত যোৱা পৰিলক্ষিত হৈছে। এই মুহূৰ্তত যিহেতু যথেষ্ট আচলতে যে কর্মীসকলে ব্যস্ত হৈ পৰিছে পুলিং প্ৰিজাইডিং বিষয়াসকলে, মই উল্লেখ কৰিব বিচাৰিছো এইবুলি যদিহে কবলৈ যাওঁ নলবাৰীৰ জিলাখনৰ যিটো 807টাকৈ ভোটগ্ৰহণ কেন্দ্ৰ, মই পূৰ্বে উল্লেখ কৰিছো যে 807টাকৈ ভোটগ্ৰহণ কেন্দ্ৰত ভোটদান প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব। সমান্তৰালভাৱে যদি কবলৈ যাওঁ নলবাৰীৰ 35টাকৈ, তাৰ ভিতৰত 35টাকৈ মহিলাৰ দ্বাৰা পৰিচালিত হ'ব। প্ৰতিগৰাকী মহিলা হ'ব তেওঁ পুলিঙে হওক বিষয়া হওক বা প্ৰিজাইডিং বিষয়া, প্ৰতিগৰাকী মহিলা হ'ব। আৰু সেই মহিলাসকলেও ৰাতিপুৱা আমি বিভিন্নজনৰ সৈতে কথা পাতিছোঁ, তেওঁলোকে প্ৰথমবাৰৰ বাবে হয়তো বহুজনে এইবাৰ দায়িত্বত পৰিছে আৰু তেওঁলোক উৎসাহী হৈ পৰিছে। সমান্তৰালভাৱে যদি ক'বলৈ যাওঁ জিলাখনৰ 3টাকৈ বিধানসভা সমষ্টি, টিহুৱে হওক বা নলবাৰী আৰু যি বৰক্ষেত্ৰী টিহু তিনিটা সমষ্টি, তিনিটাকৈ যি মডেল কেন্দ্ৰ থাকিব, মডেল কেন্দ্ৰটো আচলতে যি মডেল ভোটগ্রহণ কেন্দ্রতো বিভিন্ন ধরনের ব্যবস্থা রখা হব। আমি যিমানখিনি জানিব পাৰিছোঁ তাত যি শারীরিকভাবে অক্ষম লোকে হোক বা সাধারণ প্রতিগৰাকী লোকৰ বাবে বিভিন্ন ধরনের ব্যবস্থার জড়িয়ে ভোটদান প্রক্রিয়া আরো অনুষ্ঠিত হব আর সকলে যাতে ভোটদান করব পাবে তার বাবে বিভিন্ন ধরনের ব্যবস্থাও করা বলে জানিব পৰা গৈছে। আর এই মুহূর্তে নিশ্চয় কৈলাশ আমি লাইনত থাকক, আমার সাথে পরিবেশবোৰ দেখুৱাই থাকক, লগতে আমি আন এজন সাংবাদিক নিৰঞ্জন দাসৰ কাষলৈ যাম। নিৰঞ্জন, যেহেতু বৰপেটা লোকসভা সমষ্টি এবাৰ অত্যন্ত গুৰুত্বপূৰ্ণ এটা লোকসভা সমষ্টি আৰু স্বাভাৱিকতেই তাত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত এইবাৰ নিৰ্বাচনটো বিশেষ লক্ষণীয় হিচাপে বিবেচিত হৈছে, আমি আপোনাৰ পিছফালে বহু সকল বিষয়াক দেখিছোঁ, তেওঁলোক সাজু হৈছে নিজৰ নিজৰ কেন্দ্ৰলৈ যাবলৈ। নিশ্চয়কৈ প্ৰাঞ্জল, আজি যি বৰপেটা সমষ্টি, বৰপেটা যি নিৰ্বাচনী যি বৰপেটা লোকসভা সমষ্টি আৰু ধুবুৰী লোকসমষ্টি দুটাকৈ লোকসভা সমষ্টিত এই নিজৰ নিৰ্বাচনী কাৰ্যালয়ৰ পৰা ভিভিপেট আৰু যি গোটেইখিনি সামগ্ৰী লৈ গৈ আছে। এই মুহূৰ্তত মই দেখুৱাই আছোঁ গোটেই পৰিৱেশ, ইয়াত সকলো সাজু হৈছে আৰু সকলো গৈ আছে, তেওঁলোকে গৈ আছে আৰু আজি 922টা কেন্দ্ৰলৈ যি ভোটগ্ৰহণ কেন্দ্ৰলৈ তেওঁলোক ৰাওনা হৈছে। আৰু যোৱাকালি
112টা ভোটগ্রহণ কেন্দ্রত রওনা হয়েছিল, কারণ সেই ভোটগ্রহণ কেন্দ্র কেটা দুর্গম আছিল আর সেই দুর্গম অঞ্চললে রওনা হয়েছিল বহু কেজন পুলিং আর প্রিজাইডিং বিষয়া। আজি ঠিক তেনেদরে 922টা কেন্দ্রলে রওনা হয়েছে। আর এই মুহূর্তে মাধব চৌধুরী মহাবিদ্যালয় যাচনী যেটেরিয়াল সেল আছে, সেই মেটেরিয়াল সেলের দৃশ্য দেখাই আছো। আর বিশেষ করে এইবার যরপেটা নির্বাচনী যাব ইয়াত লোকসভা বরপেটা লোকসভা আর ধুবুরী লোকসভা, তাত চারিটাক সমষ্টি আছে। চারিটাক সমষ্টির মন্দিয়া আর চেঙা এই দুটা সমষ্টি ধুবুরী ধুবুরী লোকসভা সমষ্টিত পড়েছে। ঠিক তেনেদরে বরপেটা আর পাকাবেতবাড়ি এই দুটা সমষ্টি পড়েছে বরপেটা লোকসভা সমষ্টি। আর এই মুহূর্তে আমি কিছু লোকের কথা পাতবলে চেষ্টা দাদা যাব ওলাইছো। হয় কত পড়েছে? মাকাবেতবাড়ি সমষ্টি, এইফালে ভালুকি শালমারা এল পি স্কুল। খানা মোটামুটি ঠিকই আছে, নিরামিষ দিছে আর বাকি ঠিকই আছে। এনে ধরনের সকল গই আছে আর আমি কিছু লোকের কথা পাতি। কত পড়েছে? মানে কলগাছি আর শরৎ। খানা মানে হয়ে গেল? খানা হয়ে গেছে। কেন কি আশা করেছে? মানে শান্তিপূর্ণভাবে হয়ে যাক নির্বাচন, সেইটা কামনা করেছি। শান্তিপূর্ণভাবে নির্বাচন হয়ে যাক। আর লোক সকল আহিছে কি কব? যাবলে ওলাইছো মানে হেৰি রাউলিত পড়েছে মোর ডিউটি। আগত করেছিল? আগত করেছিল, এইবারে দি মোর পঞ্চমবার প্রিসাইডিং অফিসার। ভালো লাগিছে, ডিউটিবিলাক করে ভালো লাগে আর কি। নিশ্চয় খাদ্য গ্রহণ তেওঁলোকৰ হৈ গ'ল আৰু তেওঁলোকে আশা কৰিছে শান্তিপূৰ্ণভাৱে যাতে নিৰ্বাচন সমাপন হৈ যায়। ধন্যবাদ জনাইছোঁ নিৰঞ্জন, লগতে কৈলাশ আপোনাকো এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী আমাৰ বুলেটিনত আকৌ যাম পোনপটীয়া সম্প্ৰচাৰত। সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ। নিৰ্বাচন মানে বন্ধ নহয়, ভোট দিয়াৰ দিন। নিৰ্বাচন মানে পিকনিক নহয়, ভোট দিয়াৰ দিন। কোনো এটা রাজনৈতিক দল আপনার পছন্দ নহব পাৰে বা কোনো এগৰাকী প্রার্থী আপনার পছন্দ নহব পাৰে, কিন্তু আপনার মতামত প্রকাশ পোৱাটোৱে হৈছে আটাইতকৈ গুরুত্বপূর্ণ কথা। কারণ নির্বাচন আয়োগে সকলকে আহ্বান করেছে যে আপনাদের আহক আর আপনাদের যেটো ভোটাধিকার, সেই ভোটাধিকার সাব্যস্ত করক আর সর্ববৃহৎ গণতান্ত্রিক প্রক্রিয়ার অংশীদার হোক। কারণ আপনার সরকার নির্বাচনের চাবিকাঠি আপনার হাততে আছে। স্ট্রং মানে মাইট এন্ড স্টিল, কারেক্ট।